আমি 100% আশা পাৰি। আমি জানো এইটো টিম মানে গ্ৰুপ ইভেণ্ট, তেওঁলোকে ভাল ফল দেখুৱাব আৰু তেওঁলোকে বহুদিন কোচিঙো কৰিছে এই টিমটোৱে। আই থিংক ভাল ৰিজাল্ট দেখুৱাব তেওঁলোকে। তেওঁলোক চাওক, কাকু বৰ্মনৰ অৱস্থাটো আমি ক'বলৈ গ'লে খুব বেয়া, জ্ঞানশ্ৰীৰো খুব বেয়া, প্ৰাংগণাৰ বাৰু ঠিকে আছে, আমাৰ বাকীকেইজন ঠিকে আছে, কাকু বৰ্মনৰ খুবেই অৱস্থা বেয়া আৰু জ্ঞানশ্ৰীৰো। কাকুৰ ফাইনেন্সিয়েলি ধৰক ক্ৰিয়া সন্থাই তেওঁলোকৰ তেওঁক বায়েকো পঢ়াই আছোঁ, আমি বায়েকো পঢ়াই আছোঁ। কাকু জ্ঞানশ্ৰীৰ সম্পূৰ্ণ পঢ়া শুনাৰ দায়িত্ব আমাৰ ক্ৰিয়া সন্থাৰে আছে, তেওঁলোক পঢ়িও আছে। কাকু যোৱাবাৰ মেট্ৰিক পাছ কৰিলে, ইয়াত দেৱীৰাম স্কুলত এডমিশ্যন লৈছে, আৰু জ্ঞানশ্ৰী যোৱাবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে ফাৰ্ষ্ট ডিভিজনত, কাকু ফাৰ্ষ্ট ডিভিজনত মেট্ৰিক পাছ কৰিলে, জ্ঞানশ্ৰী ফাৰ্ষ্ট ডিভিজনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে। বাকী মানে প্ৰাংগণা গৰ্ডনত পঢ়ি আছে সৰু ছোৱালী তাই। আমি খুব আশাবাদী নলবাৰী ক্ৰীড়া সন্থা তেওঁলোকৰ ওপৰত, আৰু তেওঁলোক বুলি নহয়, আমাৰ ধৰক বয়জ ক্ৰিকেট, ফুটবল, খো খো যিমানকেইটা ইভেণ্ট আছে, আমাৰ ইভেণ্টকেইটাত আমি যিখিনি প্লেয়াৰ পাইছোঁ আমি খুব সন্তোষ যে আমাৰ নলবাৰীত এনেকুৱা ধৰণৰ ক্ৰীড়াক্ষেত্ৰখনত আমি এটা নাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছোঁ। জ্ঞানশ্ৰী, প্ৰাংগণা আৰু কাকু বলিঙত, আৰু আমাৰ জাগৃতি অলৰাউণ্ডাৰ, তাই কিপিঙো কৰে, চামটাইম তাই বেটিং মানে বেটিং বলিঙো কৰে, গোটেইকেইটা অলৰাউণ্ডাৰ আৰু ভাল খেলুৱৈ। 100% তেওঁলোকে নলবাৰীৰ নাম উজ্বলাব, অসমৰ নাম উজ্বলাব, 100% আমি আশা কৰোঁ। খেলখন অনুষ্ঠিত হ'ব নাগপুৰত, আজি তেওঁলোক গৈছে, মানে পৰহি চাগে খেলখন হ'ব, কাৰ লগত হ'ব এতিয়ালৈকে মই ফিক্সাৰখন পোৱা নাই, মই কালি মানে পাই যাম ফিক্সাৰখন। গতিকে আমি খুব আশাবাদী আৰু আসাম ক্ৰিকেটো খুব আশাবাদী, তেওঁলোকে প্ৰেক্টিছত কোচিঙত ভাল ফল দেখুৱাইছে, ভাল পাৰফৰ্মেঞ্চ দেখুৱাইছে তেওঁলোকে। 100% আনন্দ চাওক, প্ৰথমতে তেওঁলোকে আমাৰ মহেশ্বৰকো আমি ধন্যবাদ দিব লাগিব, গৰ্ডন ক্ৰিকেট একাডেমিক, তেওঁ তাত প্ৰশিক্ষণ লৈছিলে ছাৰগৰাকী, তাৰপিছত তাৰপৰা আমি তেওঁলোকক ইণ্টাৰষ্টি খেলাৰ পিছত তেওঁলোকক আমি গুৱাহাটীত আহিছিলোঁ, গুৱাহাটীত আহি পেলাই কোচিং কৰাইছিলোঁ সম্পূৰ্ণ ক্ৰীড়া সন্থাৰ খৰচত। আজি 1.5-2 বছৰ ধৰি তেওঁলোকে গুৱাহাটীত কোচিং কৰি আছে, কোচিং কৰি কৰি তেওঁলোকে নতুন নতুন টেকনিকবিলাক শিকিছে গুৱাহাটীত, মানে সেনেকৈ সেনেকৈ তেওঁলোকে আগুৱাই গৈছে আৰু। আৰু আমিও নলবাৰী ক্ৰীড়া সন্থায়ো যথেষ্ট কষ্ট কৰিছে তেওঁলোকৰ লগত, চেষ্টা কৰিছে যে আমাৰ ছোৱালীকেইজনী ভাল ফল দেখুৱাব, আৰু আমি সেইমতে ৰিজাল্টটো পাইছোঁ। কাকু ধৰকচোন, আমাৰ NCO পাইছিল, নেশ্যনেল ক্ৰিকেট একাডেমিত তেওঁ গৈ পেলাই বেংগালুৰুত গৈ পেলাই তেওঁ তাই তাত থাকি পেলাই প্ৰায় এমাহ ডেৰমাহত থাকি পেলাই কোচিঙো লৈ আহিছে, এইটো আমাৰ নলবাৰীৰ কাৰণে গৌৰৱ। অসমত দুজনী ছোৱালী পাইছিলে, খুচি বুলি এজনী ছোৱালী আৰু কাকুই পাইছিলে, খুচি নগ'ল সেই সময়ত, তাই কিবা অপাৰেশ্যনৰ কাৰণে নগ'ল, আমাৰ কাকু গ'ল আৰু ভাল কোচিং লৈ আহিছে। অঁ হয় চাগে, হয় চাগে, মানে অসমত মানে 4গৰাকী কিজানি নলবাৰীৰ পৰা পাইছে, বাকী পৰা পোৱা নাই চাগে, খুব ভাল লাগিছে, কষ্টত কষ্টৰ ফল পাইছোঁ আৰু আমি।